तो जब लजिक आ फिलोफी आने प्रिपेस तो बेस्ट भिडियो देखें कहना हंड्रेड परसेंट आपने कन्सेप्ट क्लियर हो जाए पढ़िया आप डेफनेसनरल रूल जो रूलगूर भेर भेरी इंपोर्टेंट कारण से क्वेश्चन डायरेक्टली ध्यान तेनालीरेंगे शुभ ये आप मेनली फालासी गुड़ परीक्षा पकड़े तेनाली देखेंगे सजे बुझे पार्टी तो भिडो ठीक ठाक बुझे भिडियो गोटे लाइक करेंगे चैनल को सब्सक्राइब फलो करेंगे सांगे सेयार करेंगे भिडप टेलीग्राम ग्रुप जइन करो पाजे

এই আলোচনা কথা সেই পাঁচটা ৰুল ক'ম প্ৰথম দেখোন কণ্টেট ডেফিনেচন মই আগত কৈছে ক' ন আপোনাৰ পূৰা এণ্টায়াৰ কণ্টেচনক এক্সপ্লেন কৰিব অৰ্থাৎ মেন যেতিয়া আমি কয় মেনৰ যদি এক্সপ্লেনেচন কৰিব মেইনৰ ক'ৰ নেচনেল মেন ইয়ে ৰেচনেল এনিমা হ'ব তাৰ হ'ল কণ্টেট ডেফিনেচন তুমি ৰেচনেল এনিমাল যেতিয়া আমি এসপ্লে কৰিছোঁ বা ডিফাইন কৰোঁ তেতিয়াহ'লে আমি তাৰ কণ্টেট ডেফিন মেন ক'লে ডেফিনেট ডিম ক'ত এবং রেশনাল কো যেটা কি আপন ডিফাইন করা সেটা কাল আপনার কো কুহু পরীক্ষার পড়ে এ মানে আমার এই রুল রুলের আবশ্যক সেই মনে হয় এরা ডিফাইন্স এরা ডেফিন এন ডি কাহাও হলো এটা দেখুন সেই টর্মটার এটা আবশ্যক বুঝি পালে তেমন আবে এক নম্বর রুল কোন কুচি না আপন করে এইথে না যে গোটেই মানে চেকেণ্ড পাৰ্টি এক্সপ্লেন কৰা হয় বুজাই ডিফাইন্স এই ৰেচন লিখি দি ডিফাইন চুড ষ্টে দ এজাক কনেণ্টেচন অফ দা ডেফিনেণ্ডিয়ম নথিং ম'ৰ অৰ্থাৎ ডেফিনেণ্ডিয়া হ'ব মেন মেন ৰ এক্জাক্ট জিছ এক্সপ্লেচন কৰিব এইটো আপোনাৰ ডিফাইন্স ক'ম বুজি পাৰিলে ডিফাইন্স যদি ন বুজি পাৰিলে নেক্সট প্ৰিভিয় পাৰ্টটো বহুত সহজে বুজাইছে ফেৰীবি মেইনৰ আপোনাৰ যি মেইনটাই হ'লে হ'ব আপোনাৰ ডিফাইন্স চৰি মেনটা হ'ব আপোনাৰ ডেফিনেটম ক' মেনটা হ'ব ডেফিনেটিম আচনা এনিমাল হ'ব আপোনাৰ আপোনাৰ ক ডিফাইল এনিমা কম ডিফাইন্স বুজি পাৰিলে এই লেখিছে মই দেখোন এই বুজিব ক' না এই আপোনাৰ ৰেচনেল এনিমা হ'ব আপোনাৰ গোটেই একজাম্পল ক'ত ৰেচনেল এনিমা হ'ব ডিফেন্স মেনটা যোন বুজা হ'ব যোনটো কিচুেলি বুজা যাব সেইটোৱে লাগে ডেফিনেণ্ডম ডেফিনেটম যি ডেফিনেটমা হ'ব মেনটো তাৰ ভিতৰত একজেক্ট কণ্টেছম দিব দৰকাৰ কিছু অধিক হ'ব নেকি কম হ'ব যদি আমি ভাইলেট কৰিবলৈ আপোনাৰ ফালেচ আমি ফেচ কৰিব আমি যদি অধিক আপোনাক কৰি দিব তাৰমানে এক্সিডেণ্ট বা প্ৰোপিয়াম কালিটিটিটি আমি যদি অধিক ক'লে এক্সডেণ্ট মানে কিসট্ৰা কোৱাট আমি ফেজেণ্ট কৰি দিয়া ত'লে আপোনাৰ ক'ৰ হ'ব এক্সট্ৰা কৰি দিলে ক'ৰবাত অভৰ কমপ্লিট হৈ যাব মনে ৰখু এক্সট্ৰা কলে ক'ম হ'ব প্ৰপিয়মম মানে উপলক্ষণ বা অক্সিডেণ্ট মানে অধিক মানে অধিক ক্ৱালিটি আমি যদি প্ৰেজেণ্ট কৰিবা তেতিয়ালৈ ফাছি হ'ব প্ৰপিয়ম বোলে অধিক হ'ব অৰ্থাৎ এই টৰ্মট্ৰ প্ৰপিঅম যদি লিখিছোঁ উপলক্ষণ মনে ৰখিব মানে সেই বুজাবলৈ চেষ্টা কৰোঁ এই যে দুইটা মানে যি ফালচিয়ে কেতিয়াবা হ'ব ন যেতিয়ালৈ আমি একজেক্ট নকৰি অধিক কৰিব নহ'লে কম কৰিব অধিক কলে ক' হ'ব ন যোনটো আমি ফালচি হ'ব অভৰ কমপ্লিট ডেফিনেছন হ'ব অভৰ কম্প্লিট ডেফিনচন হ'ব এই জাগে এই জাগাৰ ক' হ'ব ন অভৰ কমপ্লিট ডেফিনেচন হৈ যাব এই জাগাৰ আমাৰ অসুবিধা ক' হ'ব দেখোন এই যে অভৰ কমপ্লিট হৈ যাব যে অতি সম্পূৰ্ণতা হৈ যাব ক'ত অতি সম্পূৰ্ণত দশযুক্ত হৈ যাব ক'ৰ হৈ যাব ন এই ধৰ যাব ফৰ এগাম্পল মেন ই যে চিভিলাইজ ৰেচনা এলিমেণ্ট তুমি এই যে চিভিলাইজ শব্দ ইউজ কল এইট্ৰা মুভৰ কম কমপ্লিট হৈ গ'ল এইড কলি তই জাগেৰে আমি ফাচি পালোঁ তই ফাচি পুনি অভৰ কম্প্লিট পুৰি দুই প্ৰকাৰ গোটেই ফাচি অফ ৰিডুনাণ্ট ডেফিনেচন আ ফাচি অফ এডেণ্টা ডেফিনেচন এই ৰেডুনাণ্ট ক' নাই এই জাগাৰে যেতিয়া কি আপোনাৰ এই অতিৰিক্ত ক'ব ন অতিৰিক্ত দশযুক্তি গোটেই হ'ল আও আকস্মিক গুণ আমি এড কৰিবা এই ফালচিপ ৰেডুনাণ্ট পৰীক্ষাৰ অভৰ কমপ্লিট মানে বুজি পাৰিলে যেতিয়া একষ্ট্ৰা হ'ব তুমি অভৰ কমপ্লিট আপুনি দুইটা পাৰ্ট মানে ৰখি গোটেই হ'ল ৰেডুনাণ্ট হ'লে ৰেডুনাণ্ট ৰেডুনাণ্ট এটা লখা পঢ়িব এটা আছে এক্সিডেণ্ট আছে ক'ৰ আণ্ট এই দুইটা হ'ব ক'ত অভৰ কমপ্লিট ডেফিনেছন

অনাৱশ্যক গুণ আমি এড কৰিব তথা ৰেচনাল জজিং দুইটাৰ সান ৱাৰ্ড ৰেচনেল মানে আৰু জজিং মানে পাখা পাখি সান অৰ্থাৎ ৰেচনেল হি জং আছে এজাৰ আমি জজিং যি শব্দ ইউজ মেইন ইচনা আনিমাল কেপল অফ জজিং হোৱাট ইজ ৰাইট অ' ৰং

ৰেড মানে ফালচি হ'ব কিন্তু এস্টেণ্ট ফালচি ক' হ'ব নহ'লে আকস্মিক গুণ এড কৰিব ফৰ ফৰ এগাম্পল মেইন ইজ এ চিভিলাইজ বাইপেড এনিমাল অৰ্থাৎ চিভিলাইজ বাইপেড খাল লিখিলে চিভিলাইজ বেড এই বাইপেডা নিশ্চিত মনুষ্যৰ গোটেই ৰাছনাল এনিমা এই বাইপেড বি লিখি পাৰিব চিভিলাইজ বপেড লিখিব কিন্তু এটা আপোনালোকৰ আকস্মিক গুণ এটা আপোনালোক নদে বিলো দুইগুৰি আপোনাৰ কৈ আছে কিছু আৱশ্যক নাই নকলে চলিব কাইলৈ অঁগুডিঅ' অঁ তুমি এক্সেণ্টেল কোৱালিটি আমি এতিয়া এড কৰোঁ এই জাগাৰ অৰ্থাৎ ইয়ে মনুষ্য যিহেতু গোটেই গুণ আছে এক্সিডেণ্টেল কোৱালিটি হ'ল বপেড দ্বিপতি কিন্তু ৰেচনেল আনিমাল কম্পলচৰী নিহেতি দৰকাৰ কিন্তু তাৰপাছত বাইপেড যি শব্দৰ ইউজ কল্লি এতিয়া জজিং ক'ৰবাত ইউজ কৰিলে ৰাছনাল অনাশিক গুণ এতিয়া য়ুজ কলে এতিয়া ক' কলে আকস্মিক গুণ য়ুজ্ ক'লি এক্সেণ্টেল আকস্মিক ৰিডোনা অনাৱশ্যক গুণ এড কৰি

কিন্তু এতিয়া আমাৰ মেনটা ক' কলে মেনটা হ'ল অল ডেনেৰেচন মানে ক'ত আপোনাৰ ডেনেৰেচন অৰ্থ অল পিপুলক আমি ইনক্লুড কৰো মেইন মানে পাষ্ট প্ৰেজেণ্ট ফিউচৰ ডেনেৰেচন মানে পাষ্ট প্ৰেজেণ্ট ফিউচৰ এণ্টায়াৰ যে মানে

ডেট্ৰ সমান ৰ দৰকাৰ ফৰ এগাম্পল মেন্ৰ আপোনাৰ কেপাচিটি ক'ৰ অল পিপুল আপোনাৰ মেন মানে ডিনেটেচন ক'ত অলপ পিপুল ৰেচনেল এনিমাল অৰ্থ অল দিজ পিপুল ইয়া অল ৰ দিলে যায় আপোনাৰ ডিনেট্ৰেচন ডেফিনেটলি ডিফেন্সৰ ডিনেট্ৰেছ ৰ কিন্তু এজাক যদি ফাচিচ হ'ব আপোনাৰ ক' হ'ব ফাচি ধৰক আপোনালোকে ফালেচোন মনেৰক ফাচি হি পাৰে অৰ্থাৎ ফাচি হ'ব টু ৱাইড ডেফিনেচন হ'ব অতি বেয়াপক হ'ব কি বা ফালি হ'ব ঠু নেৰ' ডেফিনেচন হ'ব আপোনাৰ যি ডিনাকৈ বেছি কৰি দিব কি কম কৰিপ ইফ দি ডিনটেচন অফ দা ডেফেন্স ইাইডাৰ দেন দাট অফ দা ডেফিনেণ্ট যদি ডিনটেচন অফ ডিফেন্সটা যদি ৱাইডাৰ হ'ব ডিফেন্স হ'লে আপোনালোকৰ ৰেচনেল নিমা যদি অধিক হৈ গ'ল যে আপোনাৰ সেইটোৱে যদি ডেফিনেণ্ট দিয়ক ত'লে আমি এই জাগাৰ কিবা ন আপোনাৰ অতিব্যাপক বা ঠু ৱাইড ডেফিনেচন ফালাচি হ'ব সেই জাগাৰ ক'ত মেন ইজ ৰেচনেল নিমা দেখোন এনিমাল ক' খাল এনিমা আপোনালোকৰ ৱাইড ন ৱাইড নাই মেন যেতিয়া কেপাচিট

তাৰপ্ৰকাৰ ঠু নেৰ' ডেফিনেচন ক' অব্যাপক এইফি ডেনোটেচন অফ দা ডিফাইন ডেন'টেচন অফ ডিফাইন ইজ নেৰ' অ লেছ দে ডেফিটেচন অফ দা ডেফিট অৰ্থাৎ আপোনাৰ ডিফাইনাৰ ডিন বহুত নেৰ' হ'ব কণ হ'ব ন মেন ইজ গুড ৰেচনা দেখোন এই যে গুড লিখিলা ন এই গুড টৰ্টাৰ দেখোন সবু মনো ক' গুড কি সবু মনুষ্য গুড থাতি কি ন থাকে না তোমাৰ আমি এতিয়া ক' কয় নেৰ কৰিলে তোমাৰ এই গুড ক্ৱালিটোৱে কয় দ্বাৰা আমাৰ মনুষ্য এঠি দেখ মনুষা টি অল মনু্য হ'ল এতিয়া যোন ডিন অঁ কিন্তু গুড ৰেচন আনিব কয় দ্বাৰা ইয়াৰ কমি গেল সংখ্যা ইয়াৰ সংখ্যা কমি যোৱা দ্বাৰা আপোনালোকৰ এতিয়া

ডিফাইন্স দেখুন ডিফাইন মাস্ট বি সিম্পল ফিসেস অ্যান্ড ক্লিয়োর মাস্ট নট সার্টেন এনি অবসিওর অর্ ফিগোরেটিভ এক্সপ্রেশন অর্থাৎ আপনার সিম্পল হওয়ার দরকার ফিসেস হওয়ার দরকার আও ক্লিয়র হওয়ার দরকার আপনার অবসিক্যোর আলাদা ফিগরেটি আপনার এক্সপ্রেস করে ফিগর অবসি যদি আপনার দুর্ভাগ্য ওয়ার্ড ইউজ করি ফিগরে মেটাফিকার ওয়ার্ড ইউজ করি আপনি বুঝে তাহলে সেটা অসুবিধা হবে তাহলে ফালাসি হোক তাহলে আপনার ক্লিয়র কথা দরকার যদি আপনি সেইভাবে ইউজ করছেন তাহলে ফলাশি ফাঁলসিটা ইম্পর্টেন্ট সেই ফলা ফালাসি ফাঁসি অব অবসিক্যোর ল্যাঙ্গুয়েজ

तुम तो ये आपने यूज कर करें अब सिक्योर यूज कर पारे जी यूज कर फालासी ये हूँ डेफनेशन सिक्योर फालासी, आप फालासी आप और फालासीय फिगोरेट डेफिनेशन कौटा मेटाफ्रिकल यूज करेंगे और रूपक अपने यूज करेंगे फर एक्जामपल कल इज ब्लाक डायमंड कल को अपने बुझे कौन ब्लाक डायमंड कौन शिशु जीतीर भविष्य शिशु होती भविष्य अर्थात मेटाफ्रिकल शब्द आपने यूज करके अर्थात रूपक में आलंगिक भावना प्रयोजन कर फेल्यूर आर द दिलर्स अफ द सक्सेस वार्क इज अव वार्शिप ये डेफनेसन गुटा बुझाऊँच फेलियर को बुझी ओर को बुझे कल को बुझाने चेस्ट कराफेटेट मेटाफ्रिका शब्द सब यूज होमें कवि आज यूज करें जहाँ फल ए फालासी यूज करें फिगरेट फालासी आम फेस करते असिकोर फलासी और फिगरेट फलासी फेस करते अर्थात कैसे रकम फालासी वस्तु खाली मे रखे पांच नंबर उल्टा देखो डिफाइन्स मस्ट नट नर्माली नेगेटिव नेगेटिव हम ना आप बुझे नेगेटे जो

কিছুগুড়া ফালি হ'ব নাই কাংকি না ধৰা যাও আপোনাৰ যা কি আপোনাৰ বিনা মানে নেগেটে হি প্ৰেজেণ্ট কৰিব পাৰিব দেখোন আপোনাৰ অন্ধাৰ যদি বুজিব পাৰিব অন্ধকাৰ কণ আলোক নথি স্থান হি অন্ধাৰ তুমি এই নেগেটে আপোনাক প্ৰেজেণ্ট কৰিব পাৰিলে যাফল আপোনালোক পজিটাৰ ঠিক নহয় নেগেটিভ প্ৰেজেণ্ট কৰিব পাৰিলে সেই আপোনাৰ চন্দা যদি বুজাবিপাই চন্দা ডিফাইন কৰিব কেশবিহীন মস্তিষ্ক হিচন্দা

এটা সুমন জেনেছ অৰ্থাৎ কয় পা জাতি যে কোৱা জেনেছ গোটেই শব্দটিছে চুমন জেনেছ হ'লে এই জাগাৰ আমি পৰীক্ষাৰে পঢ়িব যে এই জেগাৰে আমি কনেকটিভ ডিফিনচন কৰি পাৰে না কানট বি কনেক্ট ডিফাইন অৰ্থাৎ সবষ্টান্স সত্ত যেতিয়া ক' স্টান্স কোনো আমি ডিফাইন কৰি পাৰি নাই সেই ক'ৰবাত পুনি প্ৰপৰ নেম যা আছে ন' কনেকচন প্ৰপৰ নেম হ'ল ফৰ ইংলণ্ড ছিজৰ বা গোটেই নাম যেতিয়া চব

মানে মানে গল্ডেন মাউণ্টেন এগৰাকী আপোনাৰ কনেকটেটলি বুজি পাৰিব নাই তাৰপৰা টৰ্ম ইমপ্লাই দা এণ্টিটি কানট বি ডিফাইন অৰ্থাৎ কিছু টৰ্ম অি এয়াৰ ৱাটাৰ ফায়াৰ এইগুড়া কনেক্টেট আপোনাৰ বুজি পাৰিব নাই যি কওঁ কনকটেটলি আপোনাৰ মন ৰখি কিছু টৰ্ম অটেট ডিফাইন কৰি পাৰিবা নাই কল্পনা জিনি ক'লে বা আপোনাৰ ক'লে ধৰ য এব যেতি কৈলি নাম বাচক যে কৈছিলে সেইটোৱে কৰি পাৰি নেকি তাৰ প্ৰাথমিক গুণ যে সুখ দুখ মধুৰতো বুজি পাৰিব নাই কণ্টেক্টিভলি কিয় মৌলিক দ্ৰব্য যে কৈছিলে মানে এলিমেণ্টাৰী যা ৰ আত্ম জীৱন এই সব জিনি দিগ কা হ'লে যে এলিমেণ্টৰ কোৱালিটি হ'লে সেইগুক আপোনালোকৰ বুজি পাৰিব নাই হ'লে এইটাই একচুেলি এলিমেণ্ট এটা হ'ল ক' হ'ব ন মৌলিক গুণ এইট এই যে হেপিনেছা এইটো হ'ল মৌলিক গুণ আৰু কি আপোনাৰ এলিমেণ্ট হ'ল ক' না একচুলী

চিফাইড অধিকা কলে প্ৰব্লেম হ'ল কম কলে প্ৰ'ব্লেম হ'ল যেতিয়া আপুনি থ্ৰু ব্ৰড যদি হ'ব টেলিফোন ইজ এ ইনষ্টুমেণ্ট ফৰ কমুনিকেচন বিকজ ইট ৱিল ইনক্লুডেড ৱাৰলেছ এটা এইবোৰ সেই সেই কথা কোৱাচোন যদি আমি অধিক ইনক্লুড ৱাৰলেছ কথা বুজিকি আমি এসট্ৰা দিবা কিবা কমাই দাব দি ট্ৰি ইজ এ প্লণ্ট ৱিথ গ্ৰীন লিভ্ছ মৰ দেন ফাইভ ফিফ্টি ফুট টেল হ'ল এইবোৰ যদি কয় বা বিজ আপোনালোকে দশ হ'ল কম হ'লে আপোনালোক দশ হ'ল হ'ল তে চাৰ্টিক্ট ডেফিনেছা এইটো মুখ্য অংশ হ'লে এইবুলি আপোনাৰ জানিব দৰকাৰ ডেফিচন এটা মুখ্য অংশ থাকিব বাস আপোনাৰ কিছু নাই আপোনাৰ ঠিক ঠিক ঠাক মতে বিদ্যা বুজি হ'লে তেলে ক' হ'ব না কিছু ডেফিনেছন্যন বেলেগ পৰিৱৰ্তন হ'ব হ'ল মানে আপোনাৰ যি আগৰ ডেফিনেচন অঁ টাইম অনুযায়ী মানে মডিফাই হ'ব আও পৰীক্ষাৰ পৰিব পাৰে যে কিছু ডেফিনেছন অ দিয়া হ'বৰ্তীৰে মানে টাইম অনুযায়ী এজ অনুযায়ী চেঞ্জ হ'ব তুমি এইবাবে যোন সবুদিনা সমান ৰহব নাই

कितने तो, मेन क्या जो रूल गुड़ा मन रखा डेफिनेशन रूल मन रखे रूल सहित तो फालासी मन रखे तो कथा कही पारे कहना फालासी हिं परीक्षा बोज जिते प्रकार फालासी कहे आपजामं देखिए बुझेपे उदाहरण को मन रखिए प्राक्टिकल सैंस ना आप लजिक गोटे कौन प्राक्टिकल जिसमें प्राक्टिकल एजामल मन रखे आज सजे बुझे पार्टी ये संपूर्ण भिडियो कौन आपको रूल सब कंटेन्ट डेफनेसर क्यों आम ठीक ठाक बुझे भिडियो गई लाइक करते चैनल को सब्सक्राइब करते थैंक्स फर वाचिंग थैंक यू